নমস্কাৰ আজি 9 ফেব্ৰুৱাৰী আৰু এই মুহূৰ্তত দিব লৈছো কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লগতে দিব লৈছো ৰাজ্যৰ আন এটা ডাঙৰ ৰাজনৈতিক খবৰ মুখ্যমন্ত্ৰীৰ 9টা বিস্ফোৰণ গৌৰৱ গগৈ আৰু পত্নী এলিজাবেথৰ পাকিস্তান লিংক সংবাদমেলত গৌৰৱৰ বিৰুদ্ধে এটাৰ পাছত আন এটা পাকিস্তান লিংক মুখ্যমন্ত্ৰীয়ে ফাদিল কৰিলে গৌৰৱৰ পত্নীৰ পাকিস্তান সংযোগ গৌৰৱ গগৈৰ পাকিস্তান লিংক লাজতে কংগ্ৰেছ দল ত্যাগ যোৰহাটৰ 300 নেতাকৰ্মীৰ গৌৰৱ গগৈৰ পাকিস্তান লিংকৰ পিছতে খহিছে কংগ্ৰেছৰ ভেটি আৰু লাজতে কংগ্ৰেছ দল ত্যাগ 300 নেতাকৰ্মীৰ একেলগে কংগ্ৰেছ দল ত্যাগ 300 নেতাকৰ্মীৰ গৌৰৱ গগৈৰ ঘটনাত আমি হতাশ আৰু দুখিত যোৰহাটৰ সাংসদ হিচাপেও গৌৰৱ গগৈয়ে লাজত পেলাইছে আমাৰ পদত্যাগ ব্যক্তিগত সিদ্ধান্ত এই পদত্যাগ আত্মসন্মান আৰু নৈতিকতাৰ ভিত্তিত লোৱা হৈছে মুখ্যমন্ত্ৰীৰ সংবাদমেলৰ পিছতে পদত্যাগৰ জোৱাৰ কংগ্ৰেছৰ গৌৰৱ গগৈৰ পাকিস্তান লিংকৰ পিছতে খহিছে এতিয়া কংগ্ৰেছৰ ভেটি আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ হিমন্ত বিশ্ব শৰ্মাৰ সংবাদমেল ফ্লপ চিনেমা পাকিস্তান লিংকক লৈ প্ৰথমবাৰলৈ মুখ খুলিলে গৌৰৱে পাকিস্তানৰ সৈতে সঁচাকৈ সম্পৰ্ক আছে নেকি গৌৰৱ গগৈৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অভিযোগ সঁচা নেকি পাকিস্তানৰ সৈতে গৌৰৱৰ পত্নী এলিজাবেথৰ কি সম্পৰ্ক আছে প্ৰথমবাৰলৈ মুখ খুলিলে গৌৰৱ গগৈয়ে মুখ্যমন্ত্ৰীৰ সংবাদমেল সুপাৰ ফ্লপ শ্ব প্ৰায় 2.5 ঘণ্টা ধৰি মুখ্যমন্ত্ৰীয়ে যথেষ্ট চেষ্টা কৰিলে 10 ছেপ্টেম্বৰত একো ক'বই নোৱাৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ছমাহ ধৰি কিয় হৈ আছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নিৰ্বাচনৰ আগত সাৰ পালে হিমন্তই সাংবাদিকৰ একো প্ৰশ্নৰ উত্তৰ দিব নোৱাৰিলে হিমন্তই ৰাইজে সকলো জানে ৰাইজে সকলো বুজি পায় মোক ইমান ডাঙৰ নেতা বনোৱাৰ বাবে মুখ্যমন্ত্ৰীক ধন্যবাদ প্ৰতিক্ৰিয়া গৌৰৱ গগৈৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ 24 ঘণ্টাৰ ভিতৰত উত্তৰ দিয়ক গৌৰৱ গগৈ গৌৰৱৰ বিৰুদ্ধে প্ৰতিবাদ তীব্ৰতৰ হ'ব মুখ্যমন্ত্ৰীৰ অভিযোগৰ উত্তৰ দিয়ক গৌৰৱ গগৈ 24 ঘণ্টাৰ ভিতৰতে উত্তৰ লাগিব গৌৰৱৰ পৰা গৌৰৱ গগৈৰ বিৰুদ্ধে ৰাজ্যজুৰি হ'ব তীব্ৰ প্ৰতিবাদ দেশৰ নিৰাপত্তাৰ ক্ষেত্ৰত কোনো ধৰণৰ আপোচ কৰা নহ'ব যদি সঁচাই পাকিস্তানৰ লিংক আছে তেন্তে ভয়ানক কথা অসমৰ খিলঞ্জীয়া জনসাধাৰণক উত্তৰ দিব লাগিব গৌৰৱে মুখ্যমন্ত্ৰীৰ অভিযোগৰ উত্তৰ দিয়ক গৌৰৱ গগৈয়ে 24 ঘণ্টাৰ ভিতৰতে উত্তৰ লাগিব গৌৰৱৰ পৰা গৌৰৱ গগৈৰ বিৰুদ্ধে ৰাজ্যজুৰি হ'ব এতিয়া তীব্ৰ প্ৰতিবাদ 24 ঘণ্টাৰ ভিতৰতে উত্তৰ লাগিব গৌৰৱৰ পৰা আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ ভূপেন বৰাৰ অভব্য আচৰণক লৈ তীব্ৰ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীৰ অসমৰ ৰাজনৈতিক ক্ষেত্ৰত এক লজ্জাজনক ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে অসমৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰৰ উপস্থিতিত অসম কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ভূপেন বৰাই ৰাজহুৱা স্থানত দিয়া অশালীন ইংগিত আৰু অভব্য আচৰণে ব্যাপক সমালোচনাৰ সৃষ্টি কৰিছে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ গৌৰৱ গগৈ গুপ্তেশ্বৰ দেৱালয়ত প্ৰৱেশত বাধা প্ৰদান স্থানীয় মহিলা আৰু বজৰং দলৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি তথা যোৰহাটৰ সাংসদ গৌৰৱ গগৈ বিয়লি কালি দলীয় সতীৰ্থসকলক লৈ শিঙিৰীৰ ঐতিহাসিক গুপ্তেশ্বৰ দেৱালয়ত উপস্থিত হয় পিছে সেই সময়ত এদল স্থানীয় মহিলা আৰু বজৰং দলৰ সদস্যসকলে সাংসদগৰাকীক গুপ্তেশ্বৰ দেৱালয়ত প্ৰৱেশত বাধা দিয়াৰ লগতে বিভিন্ন শ্লোগান দি উত্তাল পৰিৱেশৰ সৃষ্টি কৰে আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ উজনিৰ পৰা মিয়া যাবই লাগিব মিয়াক আমি খেদিমি উজনিৰ পৰা মিয়া যাবই লাগিব এটাও মিয়া থাকিব নোৱাৰিব
মিয়াক আমি উজনিৰ পৰা খেদিমেই মই অখিল গগৈ নহয় যে মিয়াক চুমা খাম আঁঠু কাঢ়ি ভিক্ষা খোজা সংগ্ৰামী সেনাৰ নিয়ম নহয় মিয়াক খেদা হ'ব স্পষ্ট কথা অখিল গগৈ গৌৰৱ গগৈৰ লক্ষ্য অসমক মিয়ালেণ্ড বনাব লাগে উজনিৰ পৰা মিয়া যাব লাগিব সংগ্ৰাম চলি আছে চলি থাকিব আৰু জাতীয় সংগ্ৰামী সেনাৰ নেতা সিতু বৰুৱাৰ এই মন্তব্য আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ ৰাজ্যত বন্ধ হ'ব লাউড স্পিকাৰ 10 ফেব্ৰুৱাৰীৰ পৰা হ'ব কাৰ্যকৰী 10 ফেব্ৰুৱাৰীৰ পৰা বন্ধ হ'ব লাউড স্পিকাৰ উচ্চ প্ৰাবল্য স্পিকাৰ মাইক্ৰফোন ব্যৱহাৰত নিষেধাজ্ঞা নিশা 9 বজাৰ পৰা পুৱা 9 বজালৈ লাউড স্পিকাৰ ব্যৱহাৰত নিষেধাজ্ঞা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে জাৰি কৰা হ'ল বিশেষ নিৰ্দেশনা আগন্তুক এইচএছ আৰু এইচএছএলচি পৰীক্ষাৰ বাবে নিৰ্দেশনা জাৰি অনুমতি নোলোৱাকৈ ব্যৱহাৰ কৰিব নোৱাৰিব লাউড স্পিকাৰ নিশা আৰু পৰীক্ষা চলি থকা সময়ত কাৰ্যকৰী হ'ব এই নিৰ্দেশনা পৰৱৰ্তী নিৰ্দেশনা নিদিয়া পৰ্যন্ত অব্যাহত থাকিব নিৰ্দেশনা প্ৰথম পৰ্যায়ত বজালী আৰু কামৰূপ জিলা জাৰি নিৰ্দেশনা আৰু সুবিধা অনুসৰি অন্য জিলাতো জাৰি কৰা হ'ব এই নিৰ্দেশনা 163 নং ধাৰা অধীনত জাৰি কৰা হৈছে এই নিৰ্দেশনা ৰাজ্যবাসীৰ বাবে বৃহৎ নিৰ্দেশনা আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ মিয়াক লৈ কটু মন্তব্য মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে থানাত দাখিল এফআইআৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে দাখিল প্ৰথমখন এজাহাৰ মিয়াৰ বিৰুদ্ধে বিদ্বেষ আৰু প্ৰৰোচনামূলক মন্তব্যৰ অভিযোগ বৰপেটা ৰোড আৰক্ষী থানাত দাখিল এফআইআৰ বাতৰি কাকতৰ অংশ ভিডিঅ' ক্লিপৰ পেন ড্ৰাইভসহ এজাহাৰ দাখিল 24 পৰা 29 জানুৱাৰীলৈ সংবাদ মাধ্যমত কটু মন্তব্য দিয়াৰ অভিযোগ উদ্দেশ্য প্ৰণোদিতভাৱে মিয়াৰ বিৰুদ্ধে ঘৃণা বিয়পোৱাৰ অভিযোগ ঘৃণামূলক ভাষণৰ বিৰুদ্ধে গোচৰ পঞ্জীয়ন কৰি ব্যৱস্থা ল'বলৈ আহ্বান মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ দাখিল অসম সামাজিক ন্যায় মঞ্চৰ থানাত উপস্থিত সভাপতি অধিবক্তা আব্দুছ সামাদ আহমেদৰ লগতে মহিলা শাখাৰ বেগম মমতাজেও দাখিল কৰে এজাহাৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ 12 ফেব্ৰুৱাৰীত স্তব্ধ হৈ পৰিব অসম 24 ঘণ্টীয়া চকা বন্ধ 12 ফেব্ৰুৱাৰীত অসমত 24 ঘণ্টীয়া চকা বন্ধৰ ঘোষণা এদিনৰ বাবে স্তব্ধ হৈ পৰিব অসমত যাতায়াত ব্যৱস্থা মটৰ শ্ৰমিক সংগঠনসমূহৰ যৌথ মঞ্চৰ ঘোষণা ইপিনে 12 ফেব্ৰুৱাৰীত সৰ্বভাৰতীয় ধৰ্মঘট কাৰ্যসূচীও ঘোষণা শ্ৰমিকৰ অধিকাৰ আৰু প্ৰাপ্য বিচাৰি ৰূপায়ণ কৰা হ'ব কাৰ্যসূচী বিজেপি চৰকাৰক কেইবাটাও দাবী মটৰ শ্ৰমিক সংগঠনৰ হিট এণ্ড ৰানৰ শাস্তিমূলক আইনৰ বাতিলৰ আহ্বান শ্ৰম কোড বাতিলৰ দাবী ফিটনেছৰ ক্ষেত্ৰত হোৱা সমস্যা সমাধানৰ দাবী এয়াৰপোৰ্ট ৰেলৱে ষ্টেচনৰ পাৰ্কিং মাচুলৰ সমস্যা সমাধানৰ দাবী 60 বছৰৰ পিছত বাহন চলাব নোৱাৰা মটৰ শ্ৰমিকক পেঞ্চনৰ দাবী মানি নললে তীব্ৰ আন্দোলনৰ হুংকাৰ 12 ফেব্ৰুৱাৰীত অসমত 24 ঘণ্টীয়া চকা বন্ধৰ ঘোষণা আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ গৌৰৱ গগৈক পাকিস্তানী এজেণ্ট আখ্যা ৰাজপথলৈ ওলাই আহিল হাজাৰ মুছলমান গৌৰৱ গগৈ পাকিস্তানী এজেণ্ট ৰাজপথলৈ ওলাই আহিল হাজাৰ মুছলমান বৰপেটা ৰোডত গৌৰৱ গগৈৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ গৌৰৱ গগৈ মুৰ্দাবাদ ধ্বনিৰে জ্বলিছে ৰাজ্য পাকিস্তানী এজেণ্টবোৰক পুলিয়ে পোখাই উভালি পেলোৱাৰ দাবী বৰপেটা ৰোডৰ খৈৰাবাৰীত তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী গৌৰৱ গগৈ পাকিস্তানী এজেণ্ট ৰাজপথলৈ ওলাই আহিল হাজাৰ মুছলমান আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ অসমত নহয় উচ্ছেদ সৰ্বোচ্চ ন্যায়ালয়ৰ কাষত অসমৰ উচ্ছেদিত অসমত চলা উচ্ছেদৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ কাষত উচ্ছেদিত
অসমত চলা উচ্ছেদক লৈ উচ্চতম ন্যায়ালয়ত চলা চূড়ান্ত শুনানি সম্পন্ন উচ্ছেদক অবৈধ আখ্যা দি অসমৰ উচ্ছেদিতই দাখিল কৰিছিল আবেদন গোলাঘাট নগাঁও উৰিয়ামঘাট নেঘেৰিবিল উদমাৰী যমুনা গাঁও ধানচলা ৰাংলু বস্তি ধনশিলা বৰবিল গেলাজনৰ উচ্ছেদিতই কৰিছিল আবেদন আজি চূড়ান্ত শুনানি গ্ৰহণ কৰি ৰায়দান সংৰক্ষিত ৰাখে ন্যায়ালয়ে ন্যায়াধীশ পি নৰসিমহা আৰু আলোক আৰাধেৰ আদালতত শুনানি সম্পন্ন অসমৰ যে স্থানত উচ্ছেদ চলাইছে তাত কোনো অবৈধ লোক নাছিল উচ্ছেদৰ জাননী কেইখন সম্পূৰ্ণ অবৈধভাৱে আবেদন কৰা হৈছিল এছচি ন্যায়ালয়ৰ পৰৱৰ্তী শুনানি নিদিয়ালৈ উচ্ছেদ স্থগিত ৰাখিব লাগিব অসমত উচ্ছেদ সন্দৰ্ভত মন্তব্য অধিবক্তা আদিল আহমেদৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ